हेलो फ्रेंड्स, हेलो को आयन को हेलो, ये हमारा आयन को हेलो को हेलो हेलो हेलो। तो फ्रेंड्स आज आप लोग को घर ब्लॉग बना बोला इसमें आरु की को मैं मोबाइल कार मोबाइल जैसे कुछ नहीं को भाव के सोती हो गया आरु फ्रेंड्स की को आज ब्लग तो इन और कपिकर ऊपर ना और आयानर कारण आज टिफिन आनीस कि टिफिन मानने स्कूल कारण आन को खुली देखुआसन भाई खुली देखुआ इतना चार अपना चार जगह खुल लगे चौक इनक और सौ आज न इतर सौ डाँर एया स्कूल कारण आनी दीस य तो कैने लगे फ्रेंड्स कब आपल तो क्या डब्लिन डब्लिन लिखा आज मानने डब्लिन कम्पानी हम चौक धुनिया लगे बहुत हेवी आज और ये हेवीटर कारण इ कह प्राइस बहुत कि कम 819 रुपीस मानने 820 टका और तो चौक आजिकाल जुग कि बस्तु ऊल्से और ये मानने भर जी स्टील देखिसे ये स्टील कारण इ दाम तो मैं इन प्लास्टिक ना प्लास्टिक आस बा कभार क्या देखिसे कि जी तलर भाग तो और ये भाग तो और ऊपर भाग तो गोटेखि मानने पियोर स्टीलर है सरकार इ दाम बेसि मैं डब्लिन कम्पानी तो आम एंक अह सोमवार स्कूल जा स्कूल जाबे कारण आम मजदूर थकोते आयानर एम स्कूल क्षति हल और स्कूल जाबे तरण नतुन टिफिन किसो आज आम गई गांधीनगर टाउन और एनेक आयानर टिफिन तो आनबक्सिंग बेहद नक आक नतुन आयान खुश एकदम ये घर ब्लॉग तो कि बनाम घर कारण मैं आज भाई आज मैं बनाब ऊल्सो अपना कुकिंग ब्लॉग आज माँस आनीस बाहरपा आपनर छल माँस आनीस अपना गुजराती राजस्थानी कि कम डाँर जी छल है बहुत डाँर ओके छल है तक अपना लोकल एकदम खासी मानने लोकल मानने इसते तो आनीस बेसि नी पे आज आम फेमिली तीन जन मानु एनाफ जी आनीस और आज टोटेली आम कि कम आम देशी स्टाइल गाँवी स्टाइल बना का मसला व्यवहार नको जीत मा मसला तल बेस खा तो बेहतर निजर स्वास्थ्य कारण गति के पारे मानने बहुत कमक तल वगैरह खा लगे जिम्मे पारे आम बइल खा लगे और जी पारे आम कैसा शाक सब्जी फल मूल खा लगे माँ मार्ग इन ध्यान दी ना कि घर पर आज हल एसप्ता हल कि आम एक बारो आम माँ मांग खा ना गए आज मन गल क्यों आज रात माँ खाँ माँ जगत आम डिसाइड करूँ माँ खाँ छल माँ तो बोलक आज कुकिंग ब्लॉग तो स्टार्ट कर बहुत बहुत मैं बनाम इतना दें और कि कम फ्रेंड्स किचन और किचन में मैं बनाम माँस तो अपना कि लगाम देखाई बार मजुली पुराना लोकल सौ कि कह आलू विल सरी आलू से इतना चौक अपना पुलिओ ऊल्ब धरी मजुली पुराना और लगते आज इ मजुली पुराना कठाल गुटी अपना चौक जेक फ्रूट गुटी और इते सब डाँर डाँर आलू निचिना अपना अपना गार्लिक देखिसे नहर मानने के जी 400 टका आज आनीस आधा के जी और इते कईटाम आज पिंज़ आज आलू आसे और यह घर पुराना अपना मूंगफली मूंगफली है और इतना देखिसे मोर आम जी गार्डेन सरको तक अना जो कल आनीस कि खाने एने के थी खा ना यार माँ लगे इने थो एने से दोदिन एनेक देखिसे अपना चौक ये माँस अपना एक बेलेक् गाखिर टाइप एट खुशबू आ एया माँस आज आम तो बोलक इक मैं धुई लम धुई पे इक अपना बइल कर मांग
মই সিজাই থৈছো তো মোক সিজাই থৈ ইয়াছোক ঠিকছে উতলি আছে ইয়া ভালকৈ উতলাই ইয়াক এতিয়া আমি কি কৰিম ইয়াৰ পানীখিনি পেলাম তাতে ইয়াৰ কি হ'ব ইয়াৰ যিটো বেক্টেৰিয়া বীজাণু সেইবোৰ মৰি থাকিব আৰু যিকোনো এনেকুৱা মাছ মাংস যদি আমি পাৰোঁ সচৰাচৰ ইয়াক আমি উতলাব লাগে প্ৰথমে তাৰ পাছতহে আমি ইয়াক খাবৰ কাৰণে কুক কৰিব লাগে তো ইয়াত দেখিছে ধুনীয়াকৈ উতলি আছে আমাৰ মাংস পানীখিনি পেলাম আৰু ইয়াক সেনেকৈ উতলি থাকক আৰু এতিয়া মই ইয়াক ৰেডি কৰি থৈছোঁ এয়া আলু পিঁয়াজ নহৰু এনেকুৱা বিলাহী হৈ গ'ল বিলাহীখিনিও ইয়াতে আৰু এতিয়া থাকিলে গৈ ইয়াত দেখিছে এয়া থাকিলে মাত্ৰ এয়া মই খুন্দিব লাগিব ইয়াক তো এয়া হৈ গ'ল ইমানে দেশী ষ্টাইলত কোনো ইয়াত মা মচলা ইমান দিয়া নহ'ব পিয়'ৰ দেশী ষ্টাইলত বইল টাইপত না মাত্ৰ তেল দিম আৰু এয়া খুন্দনাত খুন্দিব লাগিব তো হৈ গ'ল আৰু ইয়াত আকৌ এতিয়া কিচেনলৈ যাবলৈ এতিয়া আমাৰ চাওকচোন এয়া আমাৰ বইলো হৈ গ'ল অলৰেডি মই অফ কৰিছিলোঁ মাজতে এতিয়া ইয়াৰ পানীখিনি পেলাব লাগিব গৰম গৰম অফ হৈ গ'ল ৰেডি এতিয়া আমি গেছ জ্বলাই আৰু তেল তেল বহুত কম দিছোঁ যিহেতু আমি তেল খোৱাটো সৰিয়হৰ কাৰণে বেয়া অপকাৰী গতিকে আমি তেল কম খাব লাগে সেইকাৰণে তেল নামাত্ৰ দিছোঁ যাতে এই আপোনাৰ নহৰু একেলগে মিক্স কৰি দিলোঁ গতিকে উলিয়াওঁতে অলপ কষ্ট হৈছোঁ আৰু অলপ তেল কম হৈছে বাৰু ফাইনেলি ফ্ৰেণ্ডছ মই একদম গৰমত মৰি গৈছোঁ ইমান ইমান গৰম হৈছে কিচেনটো সৰু লগতে গৰম দিন আৰু কি ক'ম বহুত গৰম পৰি গৈছোঁ তো মই কওঁ যিকেইটা আপোনাৰ হাউচ ৱাইফ বা যি কুকমেন ইহঁতক মই মানিছোঁ যে ইহঁতে ইমান গৰম ঠাণ্ডা সকলো দিনত ভা মানে কুক কৰি আমাক খুৱাই তো কুক কৰা কোনো সহজ কথা নহয় যেনেকৈ হাল বোৱা আপোনাৰ মাইকী মানুহৰ কাৰণে সহজ নহয় বা ভাত ৰন্ধা যিটো পাক থাকি সেইটো সহজ নহয় তেনেকুৱা একে কথা হ'লেও মই আমি সৰুৰ পৰা চব কাম শিকি অহা মানুহ আমি ৰন্ধা বঢ়া যিকোনো কাম কৰিব পাৰোঁ এয়া আৰু আমাৰ গাঁৱলীয়া মানুহৰ এক্সপিৰিয়েঞ্চ বা অভিজ্ঞতা আৰু ফাইনেলি চাওক আমাৰ হৈ গৈছেগৈ ভালকৈ দেখুৱাইছোঁ আপোনাৰ বিলাহীখিনিও কমপ্লিটলি আপোনাৰ মিলি গ'ল আপোনাৰ নহৰু আৰু আৰু পিঁয়াজৰ লগত হৈ গ'ল আৰু এতিয়া আমি ইয়াত হালধি আৰু নিমখ দিয়া নাই নিমখ পাছত দিন এতিয়া হালধি অলপ ধুব লাগিব হালধি যিটো গোন্ধ সেইটো যাতে যাব লাগে
আজি ফোন কল করো হালধি দিয়া হয়ে গেল এটা হালধিটো মাত্র আমার 20-30 সেকেন্ড লগত রেডি বলে কব লাগে আর মিক্স করে দিও ফাইনালি হয়ে গেল আমার ইয়া আর ইয়ার পাশে এটা আমি এ আপনাদের দেখিছে ছাগলী মাংস আর আমার লোকেল অসমিয়া আলু সরু আলু আর ইয়াত বিলাহী লগত আপনার মাংস দি আপনাদের দেখিছে আর ইয়াক আমি লাহে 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 কই আমি সিজাই থাকিব লাগিব আর কম কম মাত্রায় আমি ইয়াক পানি ঢালি থাকি আর ইয়াক এটা আমি ঢাকনিয়ে ঢাকিব লাগিব দেখিছে ঢাকনি ঢাকি দিলো আর ঢাকিলে ইয়া ভাপেরে ইয়া সিজি থাকিব আর গেসটো আমি অল্প কমাই থম যিমান কমাই কম ভা গরমের সিজা বেশি যিমান সিজে ইমানে ভাল আর ফ্রেন্ডস হোক এয়া আমার মাতন ধুনিয়াক সিজি আছে আর পূর্ণগতিত খাবর কারণে রূপ লগে আর আমার এয়া মাতন কারি দেখিছে দেশি স্টাইল ইয়াত কোনো প্রিজারভেটিভ দিয়া নাই কোনো আপনার প্রিজারভেটিভ কালার পাউডার মানে কোনো এনেকা এক্সট্রা বস্তু দিয়া নাই টোটালি আপনার দেশি আপনার পিওর আপনার মশলা মশলা বলি বলে ইয়াত একোয়ে দিয়া নাই মাত্র দিছো আপনার কি কম আপনার অলি নহরু দিছো তার বাদ একোয়ে নাই আর ইয়াক এটা আমি কি করি অল্প পানি দিব লাগবে পানি দিছো পানি দি এনেকৈ আর ইয়াক আপনার মাটনের লগত আলু মাটন বলে কব লাগিব আলু মাটন আপনাদের দেখিছে দেশি স্টাইলত বনাইছো মই একটা স্পাইন ব্লকস মানে একটা স্পাইন চোখ ধুনিয়াকৈ উতলি আছে আওয়াজটো বড়াই দিছো গেছ আর এয়া হয়েছে ফাইনালি আমার হয়ে গেল মাটন আলু তরি দেশি স্টাইলত ইয়াত কোনো প্রিজারভেটিভ মশলা রং কালার একো নাই টোটালি দেশি চোখ তো আপনাদের এনেকে বনাই খাব আর মোর আজি উইথ ফ্যামিলি এয়া বনাইছো তো এটা খাবার কারণে রেডি আর এ আপনাদের দেখিছে মই এখন বাউলত ফুল আপনার ললো ফুল বাউল আপনার মাটন আলু কারি এটা ইয়াক খাও আমার সপরিয়াল ফ্যামিলি আয়ানক খাওয়া স্টার্ট হয়ে গেল মই খাওয়া নাই তো আজিলে ইমানে আর তো আপনাদের বনাই খাব ঘর আজিলে টাটা বাই বাই।